Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে আমৰ জাম। আৰু আমৰ জাম মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই আম লৈছো, আম 3টা লৈছো আৰু লগতে লৈছো মই চেনি আৰু এইখিনি চেনিখিনি মই পিছি লৈছো আৰু মই এতিয়া প্ৰথমতে আমৰ বাকলিখিনি গুছাই মিহিকৈ কাটি লম। এয়া মই আমখিনি কাটি ললো আৰু এতিয়া এই আমখিনি মই গ্ৰাইন্ড কৰি লম। এতিয়া আমখিনি গ্ৰাইন্ড কৰি ললো। এয়া দেখিছে নহয় আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো। মোৰ এতিয়া কেৰাহী গৰম হৈ গ'ল আৰু মই এতিয়া আমৰ যিটো পেষ্ট বনাই থৈছিলো এই আমৰ পেষ্টখিনি এই কেৰাহীত মই এতিয়া ঢালি দিছো আৰু মই জুইৰ ফ্লেমটো একদম লো কৰি থৈছো। এতিয়া মই চেনিখিনি এড কৰি দিম। যিখিনি চেনি মই পিছি থৈছিলো এই চেনিখিনি মই এতিয়া এড কৰি দিছো আৰু এই বেটাৰখিনি এতিয়া প্ৰায় মই 10 মিনিটৰ পৰা 15 মিনিটলৈকে এনেকৈ লৰাই ডাঠ কৰি লম। আপোনালোকো ঠিক তেনেকৈ কৰি ল'ব, মই যেনেকৈ কৰি লৈছো। এয়া দেখিছে নহয় ডাঠ হ'বলৈ আৰম্ভ কৰি দিছে। আপোনালোকো ঠিক এনেকৈ লৰাই থাকিব ঘনাই ঘনাই। মোৰ আৰু অলপ ডাঠ হ'ব লাগিব আৰু এইখিনি আৰু অলপ ডাঠ হ'বলৈ প্ৰায় মই 7 মিনিটৰ পৰা 10 মিনিট আৰু পগাই ল'ব লাগিব। তাৰ পিছতহে মোৰ এইটো জুখত ৰ'বগৈ। মই আপোনালোকক দেখুৱাই আছো আৰু আপোনালোকো ঠিক এনেকেই কৰিব। এয়া মোৰ জাম ৰেডি হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু এইখিনি মই এতিয়া ঠাণ্ডা কৰি ল'ম আৰু ঠাণ্ডা হোৱাৰ পিছত মই বটলত ভৰাই দিম। এতিয়া আমৰ যিখিনি জাম আছিলে আমৰ জামখিনি ঠাণ্ডা হৈ গ'ল আৰু এতিয়া মই এটা চিচাৰ বয়ামত ষ্ট'ৰ কৰি থম আৰু এই যিখিনি জাম হয় এই জামখিনি প্ৰায় মই 4 মাহৰ পৰা 5 মাহলৈকে ষ্ট'ৰ কৰি থ'ব পাৰিম। গতিকে আপোনালোকৰ যদি মোৰ এই ভিডিওটো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।